পাঁচ মাহে গঠন নহল এজনীয়া ন্যায়িক তদন্ত আয়োগ। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা ৰাজ্য চৰকাৰৰ। যোৱা পাঁচ মাহে APSC কেলেংকাৰী তদন্তৰ বাবে উচ্চতম ন্যায়ালয়ে দিয়া নিৰ্দেশ কাৰ্যকৰী নকৰিলে ৰাজ্য চৰকাৰে। এই চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰি ফাইট এগেইনষ্ট জাষ্টিছ অফ APSC নামৰ সংগঠনটোৱে লগতে কয় যে 14 দিনৰ ভিতৰত যদি ৰাজ্য চৰকাৰে তদন্ত আয়োগ গঠন নকৰে তেনেহলে আদালতত অৱমাননাৰ গোচৰ ধৰিব ৰাজ্য চৰকাৰৰ বিৰুদ্ধে। আমি আনকি বিকাশ পিঞ্চাৰ দৰে প্ৰাৰ্থীৰ নাম আমি সেই সময়তে আমি উল্লেখ কৰিছিলোঁ, কিন্তু তাৰপিছতো কিন্তু চৰকাৰে ব্যৱস্থা নোহোৱাৰ অৱশেষত আমি লেখ আবেদন আমি ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ APSCৰ হৈ WPC 4989/17 আমি লেখ আবেদনখন দাখিল কৰিছোঁ আৰু তাত আমি 13 জন প্ৰাৰ্থীৰ নাম আমি উল্লেখ কৰিছিলোঁ। আমি যে 13-14 জন প্ৰাৰ্থীৰ নাম কৈছিলোঁ তাৰ ভিতৰতে 3 জন কেণ্ডিডেট কিন্তু এৰেষ্ট হৈ গ'ল। গতিকে ক'ৰবাত নহয় ক'ৰবাত সেই সময়তে চৰকাৰে কিন্তু সেই বস্তুসমূহ ৰখাব পাৰিলেহেঁতেন। অৰ্থাৎ গোটেই প্ৰক্ৰিয়াটো আমাৰ এনেকুৱা লাগিছে যেন গ্ৰেপ্তাৰৰ পিছত গ্ৰেপ্তাৰতে চমক সৃষ্টি কৰাতে গোটেই বস্তুটো সীমাবদ্ধ হৈ আছে। সংগঠনটোৱে লগতে কয় যে APSC কেলেংকাৰীৰ তদন্ত চলাই থকা আৰক্ষীক এটা বহিঃশক্তিয়ে বাৰে বাৰে বাধা দি আহিছে। ইয়াৰ বাবে তদন্ত প্ৰক্ৰিয়াৰ আওতালৈ বহু সন্দেহজনক প্ৰাৰ্থীক আনিবলৈ ব্যৰ্থ হৈছে আৰক্ষী। কিছু প্ৰাৰ্থী আজি এৰেষ্ট হৈছে, কিছু প্ৰাৰ্থীৰ নাম আজি আহি আছে, বহু অভিযোগ অহা সত্ত্বেও কিন্তু ইমান দিনে ফৰেনচিক চাইনত ধৰা নোপোৱাই কিন্তু এই ধৰণৰ আমাৰ প্ৰশ্নৰ প্ৰতি কিন্তু ঘনীভূত কৰে। কাৰণ এই বিষয়াসমূহ যিহেতু দুৰ্নীতিগ্ৰস্ত আয়োগৰ দ্বাৰা বাছনিভুক্ত হৈছে, ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ নিকা আৰু স্বচ্ছতাৰ প্ৰতিও কিন্তু সন্দেহৰ চিহ্ন থাকি যায়। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে অগ্নিপ গগৈ, নিউজ 18, অসম, নৰ্থ ইষ্ট।